বুধবাৰে সৰুপথাৰত গোলাঘাট আৰক্ষীয়ে এক বৃহৎ চাইকেল ৰেলী বাহিৰ কৰে। উল্লেখযোগ্য যে অসম আৰক্ষীয়ে নিজৰ দক্ষতাৰ বাবে সন্মানীয় দেশৰ ৰাষ্ট্ৰপতিৰ পৰা কালাৰ এৱাৰ্ড লাভ কৰিছে। সেয়েহে গোলাঘাট আৰক্ষীয়ে ধনশিৰি মহকুমা আৰক্ষীৰ সহায়ত এক বৃহৎ চাইকেল ৰেলী বাহিৰ কৰে। গোলাঘাট আৰক্ষী অধীক্ষক সুমিত শৰ্মাই শুভাৰম্ভ কৰা উক্ত চাইকেল ৰেলী সৰুপথাৰ থানাৰ সন্মুখৰ পৰা আৰম্ভ কৰি সৰুপথাৰ মহাবিদ্যালয় চেয়াগুৰি হৈ সৰুপথাৰ থানাৰ সন্মুখত সামৰণি মাৰে। উক্ত চাইকেল ৰেলীত অংশগ্ৰহণ কৰে ধনশিৰি মহকুমা আৰক্ষী বিষয়া ত্ৰিনয়ন ভূঞা, সৰুপথাৰ আৰক্ষী থানাৰ ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া জিতুমণি ডেকাসহ বহু সংখ্যক আৰক্ষীৰ লগতে ধনশিৰি চাইকেল ক্লাবৰ বহু সদস্যই। অসম আৰক্ষীয়ে সন্মানীয় প্ৰেচিডেণ্টছ কালাৰ্ছ এৱাৰ্ড পাইছে। ৰাজ্যিক আৰক্ষী হিচাপে এখন দহ নম্বৰ ৰাজ্যিক পুলিচ যি অসম পুলিচে পাইছে এইবাৰ। প্ৰেচিডেণ্টছ কালাৰ্ছ এৱাৰ্ড খুব এটা প্ৰেষ্টিজিয়াছ এৱাৰ্ড, যি সশস্ত্ৰ সংগঠন যিখিনি থাকে, সশস্ত্ৰ আমাৰ সামৰিক বাহিনী বা আমাৰ হেৰি থাকে, যি দেশ তথা আমাৰ জনগণৰ নিৰাপত্তাৰ দায়িত্ব থাকে, তেওঁলোকৰ বিশিষ্ট তেওঁলোকে অৰিহণা যোগোৱাৰ কাৰণে এই এৱাৰ্ড দিয়া হয়। এইবাৰ অসম আৰক্ষীক মাননীয় আমাৰ প্ৰেচিডেণ্ট মহোদয়ে ছিলেক্ট কৰিছে। গতিকে এইটো এটা ভাল খবৰ অসম আৰক্ষীৰ কাৰণে, লগতে অসমৰ কাৰণে। আৰু এই উপলক্ষে আমি অসম আৰক্ষীয়ে আমাৰ সন্মানীয় DGP ছাৰৰ নেতৃত্বত বিভিন্ন সময়ত বিভিন্ন হেৰি লৈ আছে, বাইক ৰেলী হৈছে। তেওঁ DGP ছাৰে নিজেই ধুবুৰীত তেওঁ লিড কৰিছিলে আৰু সেই তেওঁ ইচ্ছা প্ৰকাশ কৰিছিলে যে আমাৰ ডিষ্ট্ৰিক্টৰ সকলোতে বেলেগ বেলেগ ধৰণে আয়োজন কৰা হওক, চেলিব্ৰেট কৰা হওক, ৰাইজে যাতে গম পায় কথাটো, ৰাইজৰ সহযোগত পালন যাতে কৰা হয়। আৰু এইকাৰণে আমাৰ গোলাঘাট আৰক্ষীয়ে আমাৰ আৰক্ষী অধীক্ষক সন্মানীয় আৰক্ষী অধীক্ষকৰ গোলাঘাটৰ নেতৃত্বত এনেকৈ ইয়াত প্ৰথমতে সৰুপথাৰক আমাক বাছনি কৰি ল'লে। সৰুপথাৰ ৰাইজৰ সহযোগত আজি চাইকেল ৰেলীটো এনেকৈ আয়োজন কৰা হৈছে। এইটো চাইকেল ৰেলী আমি সৰুপথাৰত অৰ্গেনাইজ কৰা আছে। এইটো আমাৰ মাননীয় প্ৰেজিডেণ্ট, আজি বহুত গৌৰৱৰ দিন আছে। আমাৰ মাননীয় প্ৰেজিডেণ্ট আমাৰ অসমৰ পুলিচৰ যিমান কাম কৰা থকা এইটো এক্সেম্পলাৰী ছাৰ্ভিচ ইন ৰেকগনিশ্যন এটা প্ৰেজিডেণ্ট কালাৰ গ্ৰাণ্ট কৰিছে। আৰু 10 তাৰিখত এইটো অফিচিয়েল চেৰিমনি আমাৰ গুৱাহাটীত হ'ব। এইটো চবৰ মানুহৰ আৱেৰনেছ কৰিবৰ কাৰণে আমি এটা আজি চাইকেল ৰেলী অৰ্গেনাইজ কৰিছোঁ। মোৰ আশা আছে যেনেকুৱা আমাৰ অসমৰ পুলিচৰ আগত ইমান ভাল কাম কৰিছে কি আমাৰ মাননীয় প্ৰেজিডেণ্ট তেওঁৰ এটা এৱাৰ্ড দিছে আছে আজি, এনেকুৱাই আমাৰ ফিউচাৰত বি কাম কৰা থাকিব। আৰু যে আমাৰ পাব্লিকৰ সহায়তা লগতে আমি অসমৰ এইটো বহুত মানে এইটো ব্ৰাইট ফিউচাৰ আমি দিব পাৰিম। বহুত বহুত ধন্যবাদ ছাৰ। ক'ৰ পৰা ক'লৈকে যাব আজি? আজি এইটো সৰু আজি থানাৰ পৰা আৰম্ভ কৰোঁ কৰিম আৰু এইটো সৰুপথাৰৰ কলেজত যাম আমি। আপোনালোকে কিমান আৰক্ষী ইয়াত? আমাৰ 40 জন যাব এতিয়া লগতে। আমাৰ যোনটো ধনশিৰি চাইকেল ক্লাব আছে তেওঁৰ লগতে আমি এইটো অৰ্গেনাইজ কৰিছোঁ আৰু আমি মিলি পেলাই এইটো 40 জন এইটো এতিয়া আজি আৰম্ভ কৰিম।